নমস্কার, আসামিস এল অফিসিয়াল চ্যানেল স্বাগত জানাইছো। মরমর বন্ধু বান্ধবী সকল, আজি নতুন চৰকাৰৰ চাকৰি আপডেট লৈ আহিছো। এই আপডেটটো চোৱাৰ আগতে এটা ৰিকুৱেষ্ট, যদি আপুনি আমাৰ চেনেলটো সাবস্ক্রাইব নাই কৰা তেনেহলে সাবস্ক্রাইব কৰি ৰাখিব আৰু বেল আইকনত গৈ অলত গৈ ক্লিক কৰি ৰাখিব এনেধৰণৰ জব আপডেট চাই থাকিবৰ বাবে। মৰমৰ বন্ধু বান্ধবী সকল, চৰকাৰৰ তৰফৰ পৰা নতুনকৈ পোষ্ট কেইটামান মুকলি পাইছে, অৰ্থাৎ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পোষ্ট কেইটামান মুকলি পাইছে। ইয়াত টোটেল 12,600টা পোষ্ট মুকলি কৰা হৈছে। এইটো খুবেই বৃহৎ নিযুক্তি মুকলি পাইছে, অৰ্থাৎ চৰকাৰৰ তৰফৰ পৰা নতুনকৈ আসাম ডাইৰেক্ট রিক্রুটমেন্টৰ আকৌ পোষ্ট মুকলি পাইছে। ইয়াত টোটেল 12,600টা পোষ্ট মুকলি কৰা হৈছে, অৰ্থাৎ বৃহৎ নিযুক্তি হয়। তো বনৰীসকল, খুবেই ভাল খবৰ লৈ আহিছো। এই পোষ্টকেইটা আবেদন কৰিব হলে মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন 8 পাছৰ পৰা আৰম্ভ আছে। যদি আপুনি 8 পাছ কৰিছে নহবা এইটোতকৈ অধিক পঢ়িছে তেনেহলে এই ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, কাৰণ কি এই ভিডিঅ'টোত সকলোবোৰ ডিটেইলছ দি দিয়া হ'ব। ইয়াৰ মাথলি দৰমহা কিমান পাব, কোনকেইটা পোষ্ট মুকলি পাইছে, কেনেকৈ আবেদন কৰিব পাৰিব আৰু ইয়াৰ আবেদনৰ ফিজ লাগিব নে নালাগে, এই সকলোবোৰ এই ভিডিঅ'টোৰ যোগে কৈ দিয়া হ'ব। তো বনৰীসকল, আহক ইয়াৰ অফিচিয়েল এজুটা চাই লওঁ। আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট 2023 এইখন ইয়াৰ অফিচিয়েল এডভাৰটাইজমেণ্ট হয়। ইয়াত দেখিব পাৰিছে টোটেল 12,600টা পোষ্ট মুকলি কৰা হৈছে আৰু এই পোষ্টকেইটা দেখিব পাৰিছে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পোষ্ট হয়। তো বন্ধুসকল, ইয়াৰ পিছত দেখিব পাৰিছে পোষ্টৰ নেম, অৰ্থাৎ পদৰ নামটো, পদৰ নামকেইটা দেখিব পাৰিছে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ। ইয়াৰ টোটেল পোষ্ট 12,600টা। ৰিক্ৰুটমেণ্টটো দেখিব পাৰিছে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ তৰফৰ পৰা এই ৰিক্ৰুটমেণ্টটো কৰা হ'ব। কমিশ্যনটো দেখিব পাৰিছে SLRC কমা আসামৰ হয়। কোৱালিফিকেশ্যন 8 পাছৰ পৰা আৰম্ভ আছে। এপ্লিকেশ্যন প্ৰচেছ অনলাইন জৰিয়তে আপুনি আবেদন কৰিব পাৰিব। ইয়াৰ পিছত আছে এপ্লিকেশ্যন ফিজ, তো দেখিব পাৰিছে ফ্ৰী। ইয়াত কোনো ধৰণৰ আবেদনৰ মাচুল লোৱা নহ'ব, অৰ্থাৎ এপ্লিকেশ্যন ফিজ লোৱা নহ'ব। ষ্টাৰ্টিং ডেট, অৰ্থাৎ কেতিয়াৰ পৰা আপুনি অনলাইন আবেদন কৰিব পাৰিব, ইয়াত দেখিব পাৰিছে 10 নৱেম্বৰ 2023 পৰা ইয়াৰ অনলাইন আবেদন আৰম্ভ কৰিব পাৰিব। আৰু ইয়াৰ লগতে লাষ্ট ডেটো দিয়া আছে 29 ডিচেম্বৰ 2023 তাৰিখলৈকে এই পোষ্টকেইটা আপুনি আবেদন কৰিব পাৰিব। তো বন্ধুসকল, এতিয়ালৈকে ইয়াৰ আবেদনৰ লিংক এক্টিভ হোৱা নাই, যেতিয়া ইয়াৰ এক্টিভ হ'ব, অৰ্থাৎ 10 নৱেম্বৰ 2023 তাৰিখৰ পৰা ইয়াৰ আবেদনৰ লিংক মুকলি পাব, তেতিয়া আপুনি আমাৰ ভিডিঅ'টো ডিচিশ্যনত অনলাইন এপ্লাই কৰা লিংকটো পাই যাব। যদি আপুনি মোবাইলৰ পৰাই অনলাইন আবেদন কৰিব বিচাৰিছে তাৰো এটা ভিডিঅ' বনাই মই দি দিম। তো বন্ধুসকল, এই 12,600ৰ ভিতৰত গ্ৰেড থ্ৰীৰ বাবে 7,600টা পোষ্ট মুকলি কৰা হৈছে আৰু গ্ৰেড ফ'ৰৰ বাবে 5,000টা পোষ্ট মুকলি কৰা হৈছে। ইয়াৰ পিছত দেখিব পাৰিছে গ্ৰেড ফ'ৰ নহবা ক্লাছ ফ'ৰৰ পোষ্টকেইটাৰ বাবে আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগিব। ইয়াত দেখিব পাৰিছে প্ৰথমতে কোৱালিফিকেশ্যনটো আছে 8 পাছৰ 1950টা পোষ্ট মুকলি কৰা হৈছে। SSLC অৰ্থাৎ মেট্ৰিক পাছৰ বাবে 1,060টা পোষ্ট মুকলি কৰা হৈছে। SSLCৰ লগতে ITI পাছ কৰা কেণ্ডিডেটসকলৰ বাবে 1990টা পোষ্ট মুকলি কৰা হৈছে। ইয়াত দেখিব পাৰিছে টোটেল 5,000টা পোষ্ট মুকলি কৰা হৈছে গ্ৰেড ফ'ৰৰ বাবে। আৰু এই গ্ৰেড ফ'ৰৰ পোষ্টকেইটাৰ মেক্সিমাম এডুকেশ্যন কোৱালিফিকেশ্যন দেখিব পাৰিছে SSLC, অৰ্থাৎ হাই ছেকেণ্ডেৰী পাছলৈকে এই গ্ৰেড ফ'ৰৰ পোষ্টকেইটা আপুনি আবেদন কৰিব পাৰিব। ইয়াৰ পিছত দেখিব পাৰিছে গ্ৰেড থ্ৰীৰ পোষ্ট, অৰ্থাৎ গ্ৰেড থ্ৰীৰ পোষ্টকেইটাৰ 3টা কেটেগৰী ভগাই দিয়া হৈছে। ইয়াত দেখিব পাৰিছে প্ৰথম কেটেগৰীৰ পোষ্টকেইটা দেখিব পাৰিছে একাউণ্টেণ্ট, কেচিয়াৰ, জুনিয়ৰ এছিষ্টেণ্ট, LDA, ষ্টেনোগ্ৰাফাৰ আদি এনেধৰণৰ পোষ্ট ইয়াত মুকলি কৰা হৈছে। ইয়াৰ টোটেল পোষ্ট দেখিব পাৰিছে 4,555টা পোষ্ট মুকলি কৰা হৈছে। এই গ্ৰেড থ্ৰীৰ কেটেগৰী ৱানৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো দেখিব পাৰিছে বেচিলৰ ডিগ্ৰী কমপ্লিট কৰিব লাগিব আৰু লগতে আপোনাৰ কম্পিউটাৰৰ চাৰ্টিফিকেট থাকিব লাগিব মিনিমাম 6 মাহৰ। চ' 6 মাহৰ আপোনাৰ কম্পিউটাৰ চাৰ্টিফিকেট লগত থাকিব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে গ্ৰেড থ্ৰীৰ কেটেগৰী 2, ইয়াৰ পোষ্টকেইটাৰ নাম দেখিব পাৰিছে ফিল্ড এছিষ্টেণ্ট, ফিল্ড মেন, ফ'ৰমেন, ছেকশ্যন এছিষ্টেণ্ট, ছইল কনভাৰ্চেশ্যন, ফিল্ড ৱৰ্ক, জুনিয়ৰ, এগ্ৰিকালচাৰ এক্সটেনশ্যন অফিচাৰ এটচেট্ৰা, এনেধৰণৰ পোষ্ট ইয়াত পাব। ইয়াত দেখিব পাৰিছে 3,127টা পোষ্ট মুকলি কৰা হৈছে গ্ৰেড থ্ৰী কেটেগৰী 2ৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যনটো। ইয়াত দেখিব পাৰিছে SSLC, অৰ্থাৎ হাই ছেকেণ্ডেৰী পাছৰ পৰা আপুনি আবেদন কৰিব পাৰিব আৰু কিছুমান পোষ্ট আছে আপোনাৰ ষ্ট্ৰীমটো ছায়েন্সত লাগিব, অৰ্থাৎ হাই ছেকেণ্ডেৰী ষ্ট্ৰীমটো ছায়েন্সত থাকিব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে গ্ৰেড থ্ৰীৰ কেটেগৰী 3, ইয়াৰ পোষ্টৰ নাম দেখিব পাৰিছে ড্ৰাইভাৰ, ড্ৰাইভাৰ পোষ্টৰ বাবে 414টা পোষ্ট মুকলি কৰা হৈছে আৰু এই ড্ৰাইভাৰ পোষ্টটো আবেদন কৰিব হ'লে SSLC অৰ্থাৎ মেট্ৰিক পাছ কৰিলে আপুনি আবেদন কৰিব পাৰিব আৰু লগতে আপোনাৰ ভেলিড ড্ৰাইভিং লাইচেন্স থাকিব লাগিব, তেতিয়া আপুনি এই ড্ৰাইভাৰ পোষ্টকেইটা আবেদন কৰিব পাৰিব। ইয়াৰ পিছত দেখিব পাৰিছে চৰকাৰৰ আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ পোষ্টকেইটা আবেদন কৰিব হ'লে আপোনাৰ লগত ইমপ্লয়মেণ্ট এক্সচেঞ্জ এছ'চিয়েশ্যনৰ চাৰ্টিফিকেট থাকিব লাগিব, এইটো খুবেই ইম্পৰ্টেণ্ট হয়। যদি আপোনাৰ লগত নাই তেনেহ'লে আপুনি অনলাইন জৰিয়তে আবেদন কৰি সোনকালে বনাই ল'ব, তাৰপিছত আপুনি এপ্লাই কৰিব। ইয়াৰ পিছত দেখিব পাৰিছে চিটিজেনশ্বিপ, আপুনি ইণ্ডিয়ান হ'ব লাগিব। ইয়াৰ পিছত এজ লিমিটটো আছে 18-40 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। যদি আপুনি SST কেণ্ডিডেট হয় তেনেহ'লে 5 বছৰৰ টিকট পাব, অৰ্থাৎ 45 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। যদি আপুনি OBC MBC কেণ্ডিডেট হয় 3 বছৰৰ টিকট পাব, অৰ্থাৎ 43 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। যদি আপুনি এক্স ছাৰ্ভিচমেন হয় তেনেহ'লে 2 বছৰৰ টিকট পাব, অৰ্থাৎ 42 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। যদি আপুনি PWD কেণ্ডিডেট হয় তেনেহ'লে 10 বছৰৰ টিকট পাব, অৰ্থাৎ 50 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ এপ্লিকেশ্যন ফিজ। তো বন্ধু বান্ধৱীসকল, এইটো মই আগতে কৈছোঁ, এই পোষ্টকেইটা আবেদন কৰিব হ'লে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নালাগে, এইটো খুবেই ভাল খবৰ হয়, কাৰণ কি যোৱাবাৰ এপ্লিকেশ্যন ফিজ আছিলে, এইবাৰ এপ্লিকেশ্যন ফিজ নাই। ইয়াৰ পিছত দেখিব পাৰিছে ইম্পৰ্টেণ্ট ডেটটো। তো বন্ধুসকল, ইয়াৰ এপ্লিকেশ্যন ষ্টাৰ্ট ডেট হ'ব 10 নৱেম্বৰ 2023 আৰু ইয়াৰ লাষ্ট ডেটটো 29 ডিচেম্বৰ 2023 তাৰিখে ইয়াৰ শেষ হ'ব। বন্ধুসকল, যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব
সাবস্ক্রাইব করে রাখব। এনে ধরনের জব আপডেট চাই থাকিবার বাবে বন্ধুস আজি আপডেট ইমানে আসে। আপডেট পাই ভাল লাগলে লাইক এটা করে দিব আর বন্ধুস এই ভিডিওটি শেয়ার করে দিব। পুনরাবার লোক আশাতে আজিলে ইমানটা সামরিছ। ধন্যবাদ।